বয়সেও যেন বাধা দিব পৰা নাই ক্ৰিকেটাৰ এলেক্স তিলক। 83 বছৰ বয়সত পিঠিত অক্সিজেন চিলিণ্ডাৰ লৈ খেলপথাৰত নামিল এলেক্স তিল। সামাজিক মাধ্যমত ভাইৰেল স্কটলেণ্ডৰ ক্ৰিকেটাৰ এলেক্স তিলৰ ভিডিঅ'। ক্ৰিকেটৰ প্ৰতি অপৰিসীম ভালপোৱা স্কটলেণ্ডৰ ক্ৰিকেটাৰ এলেক্স তিলৰ, সেয়েহে 83 বছৰ বয়সৰ পাছতো এলেক্স তিলে মুখ এৰিব পৰা নাই ক্ৰিকেটৰ। এলেক্স তিলে পিঠিত অক্সিজেন চিলিণ্ডাৰ লৈয়ে খেলপথাৰত খেলিবলৈ নামিল ক্ৰিকেট। বৰ্তমান স্কটলেণ্ডৰ ক্ৰিকেটাৰ এলেক্স তিলৰ পিঠিত অক্সিজেন চিলিণ্ডাৰ লৈ ক্ৰিকেট খেলা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। পিঠিত অক্সিজেন চিলিণ্ডাৰ লৈয়ে এলেক্স তিলে অনায়াসে উইকেট কিপিং কৰি আছে খেলপথাৰত। এলেক্স তিলে 1967 চনত স্কটলেণ্ডৰ হৈ আত্মপ্ৰকাশ কৰিছিল ক্ৰিকেটৰ জগতত। 83 বছৰীয়া এলেক্স তিলে ইংলেণ্ডৰ কাউণ্ট্ৰি দল লেংকাশ্বায়াৰৰ বিৰুদ্ধে খেলিছিল কেৰিয়াৰৰ প্ৰথমখন মেচ। এলেক্স তিলে নিয়মীয়াকৈ 1960 দশকত স্কটলেণ্ডৰ হৈ ক্ৰিকেট খেলিছিল। ক্ৰিকেটাৰগৰাকীয়ে 14খন প্ৰথম শ্ৰেণীৰ মেচত 24.84 গড়ে সংগ্ৰহ কৰিছিল। লগতে 2টা অৰ্ধশতক আছে এলেক্স তিলৰ নামত। এজন উইকেট কিপাৰ হিচাপে এলেক্স তিলে 11টা কেচ আৰু 2টা ষ্টাম্প কৰিছিল। এলেক্স তিলে বৰ্তমান ফৰফাৰশ্বায়াৰ ক্ৰিকেট ক্লাবৰ হৈ খেলি আছে। আনকি 83 বছৰ বয়সতো এলেক্স তিল উইকেটৰ পাছত থাকি ষ্টাম্প কৰি ভাগৰি পৰা নাই। অনায়াসে উইকেটৰ পাছত ৰৈ কৰি গৈছে উইকেট কিপিং। উল্লেখ্য যে 2020 চনৰ পৰা শ্বাস প্ৰশ্বাসৰ সমস্যাত ভুগি আছে এলেক্স তিল। কিন্তু এই ৰোগীয়েও যেন ক্ৰিকেট খেলাৰ পথত বাধা দিব পৰা নাই স্কটলেণ্ডৰ ক্ৰিকেটাৰ এলেক্স তিলক। যেতিয়া এলেক্স তিল প্ৰথমবাৰৰ বাবে শ্বাস প্ৰশ্বাসৰ সমস্যাত আক্ৰান্ত হৈছিল, চিকিৎসকে কৈছিল তেওঁ আৰু এবছৰ জীয়াই থাকিব। কিন্তু এতিয়াও চিকিৎসকসকলৰ ভৱিষ্যৎবাণীক অসাৰ প্ৰতিপন্ন কৰি ক্ৰিকেট খেলি আছে এলেক্স তিলে। দৃঢ় মনোবল আৰু বিশ্বাসৰ জৰিয়তে যে সফল হ'ব পাৰি সেই কথাই প্ৰমাণ কৰিছে এলেক্স তিলে। স্পোর্টস ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।